Hi guys, Namaskar. Myself DK Oinoti video le apnalo swagatam janaisu. Aji moi field lo aisu. Dekhise mur bis phale amar gaur lo agis mane kheli ase. Elo har karon hol mo notun koi eta mic lelu Bluetooth mic dekhise. Etu testing koi. Ar logote mo mane kisuman kotha kobolgi ase. Bohute khudi thake jehetu ami amar team tu sahajogot tini khon short film ulialu. মই তাতে মেনেজমেণ্টত জড়িত হৈ আছিলোঁ মোৰ চেনেলতে প্ৰকাশ পাইছিলে সেই সেই শ্বৰ্ট ফিল্মকেইখন আপোনালোকে বহুতে হয়তো জানে তাৰে প্ৰথমখন আছিলে 1717 তাৰপিছতে মেট্ৰিক পাছ তাৰপিছতে শেষত উলিয়ালোঁ নাপায় জংগল মে কোনো জানৱৰ দুই কদম পিছে লে তো সমজো শেৰ আয়া হে लेकिन जब शेर ही दो कदम पीछे ले तो समझो माय सेल्फ बी के आया है गाइस मो माने ए माइक्रोफोन तो हे कोइ आसो ट्राई कोइ आसो किमान दोले माने ब्लूटूथ कनेक्शन होय उना पाइसे ने एते आमा लखिने खेली आसे आरो अल बिषय ता दोरिम बारो तो टेस्टिंग कोइबो कारणे मो हे कोइलु আঁতৰত আহিছোঁ এনে যিখন আছিলে কাৰ্ডত প্ৰায় 20 মিটাৰ বুলি কৈছিলে এতিয়া 20 মিটাৰ তেনেহ'লে মই নাজানো বাৰু তো আহিছোঁ দূৰলৈকে আহিছোঁ এইখিনিলৈকে আহিছোঁ ঐ মোক পাইছে নে কেমেৰা পাই আছে হ'ব বাৰু তো আহিছোঁ মই প্ৰায় 15 মিটাৰমান আহিছোঁ চাগে তো এইখিনিয়ে হ'ব বাৰু ব্লক কৰিবৰ কাৰণে ইমান বাৰু এৰিয়া নালাগে মামা ডেন্স আহিছে সেইটো হৈছে আমাৰ মামা আমাৰ মেট্ৰিক পাছ শ্বৰ্ট ফিল্মত মামাৰ যিটো ৰোল কৰিছিলে কি কৰিছিলে কি হ'ল মামা লাষ্ট লাগি গ'ল নেকি হে সেই আৰু আমি যিকেইখন শ্বৰ্ট ফিল্ম বনাইছিলোঁ তাতে বহুতে কয় মানে আমাৰ যিটো নেকি চাউণ্ড কোৱালিটি ইমান ঠিক নহয় বুলি কয় কিন্তু প্ৰথম হিচাপে মানে চলাই নিবৰ কাৰণে কি কৰিছিলোঁ এইডাল দেখিছে আপোনালোকে মোৰ লগত বয়া মাইক্ৰ'ফোন মানে ইয়াতে ৱায়াৰ আছিলে এইডালৰ জৰিয়তে মানে মই সেই টাইপেটো লৈছিলোঁ বহুতে কয় মানে লিপছটো অলপ নিমিলে বুলি কিন্তু নিমিলে কাৰণটো এইটোৱে আৰু ইয়াৰ জৰিয়তে আমি সেই তিনিখন শ্বৰ্ট ফিল্ম বনাইছিলোঁ মেট্ৰিক পাছ তাৰপিছতে নাপায় আৰু এখন ৰিচেণ্টলি বনালোঁ 1717 বা সেইটো দাবেত লোৱা হৈছিলে সেই আৰু আৰু মোৰ প্ৰায়বিলাক ভিডিঅ' ইয়াৰ দ্বাৰা মানে সেই দাবেত কৰিছিলোঁ আৰু এতিয়া আমাৰ নেক্সট প্ৰজেক্ট বুলি ক'লে আমি এটা নেক্সট প্ৰজেক্ট এটা হাতত লৈছোঁ আমাৰ শ্বৰ্ট ফিল্ম এখন আহিব মেঘালী নামৰ এখন শ্বৰ্ট ফিল্ম আহিব আমি আমাৰ টীমটো মানে আলোচনা কৰি আছোঁ আমি আগবাঢ়ি আছোঁ আৰু হয়তো কিছুদিন এসপ্তাহমানৰ পাছত আমাৰ সেই মেঘালী শ্বৰ্ট আৰম্ভ হ'ব আপোনালোকে উপভোগ কৰিব পাব মেঘালী শ্বৰ্ট ফিল্মখন ডেৰমাহমান লাগিব চাগে এবাৰ অলপ টাইম ল'ম ভাল কৰিব চেষ্টা কৰিম ৰাইজে গম পাইছে আপোনালোকে গম পাইছে আমি প্ৰথম যিখন মেট্ৰিক পাছ শ্বৰ্ট ফিল্ম বনাইছিলোঁ তাতে মিউজিক কৰা নাছিলোঁ মিউজিকটো আমি ন' কপিৰাইট ছং লগাইছিলোঁ তাৰপিছতে ডাবেটো এইডালৰ দ্বাৰা কৰিছিলোঁ আৰু কেমেৰা কোৱালিটি চলি গৈছিল বাৰু কিন্তু নেক্সটখন যি আহিব মেঘালী শ্বৰ্ট ফিল্ম তাতে কেমেৰা কোৱালিটি আৰু অলপ ভাল কৰিব চেষ্টা কৰিম তাৰপিছতে এবাৰ বাৰু ডাবেটটো আমি ষ্টুডিঅ'ত যাম ষ্টুডিঅ'ত মানে ডাবেটটো কৰিম তাৰপিছতে এক্টিং মেম্বাৰখিনি ক'বলৈ গ'লে এবাৰ অলপ আখৰা দিম মানে এক্টিঙৰ কাৰণে যাতে ভাল হয় আৰু ভাল এক্টৰ এক্ট্ৰেছ ল'বলৈ চেষ্টা কৰিম আগৰখিনিতো থাকিবই তাৰ মাজতে দুই এজন তো সেয়ে আপোনালোকে সহযোগ কৰিব ভিডিঅ'টো বনালোঁ সেই আৰু মানে এই মাইক্ৰ'ফোনটো টেষ্ট কৰিবৰ কাৰণে চালোঁ কোৱালিটি কেনেকুৱা পায় আপোনালোকে ক'ব কেমেৰা কোৱালিটি বাৰু ইমান ঠিক নাপাব কাৰণ মই যিহেতু এটা এণ্ড্ৰইড ফোন চলাই আছোঁ আইফোন নহয় সেই আৰু এতিয়া কি পায় ক'ব আৰু সহযোগ কৰি যাব ঠিক আছে তো গাইছ এতিয়া মই বয়া এই ৱাৰ থকা মাইক্ৰ'ফোনটো লৈছোঁ আপোনালোকে ক'ব কোনটো ভাল হৈছে
এইটো ভাল হৈছে নে ব্লুটুথ কানেকশ্যনৰ যিটো ওয়্যারলেস সেটো তো মই দুইটা চালো টেস্ট কৰি চলি গৈছে